আজি আইছো আশুজ বৰপেটা ফাংচন চাবলৈ হাঁহামাটিত। আপোনালোকক দেখুৱাই আছো ফাংচন, আজি আশুজ বৰপেটা ফাংচন দ্বিতীয় স্থান ৰঞ্জিত দাসকৈ প্ৰদান কৰিছিলে, তৃতীয় স্থান প্ৰভাস বৰ্মনে প্ৰদান কৰিছিলে, আৰু প্ৰথম স্থান বিভূতী প্ৰতিযোগিতাৰ বঁটা প্ৰদান কৰিছে ৰাণীমা হাজৰিকা। এই ভাস্কৰী সংখ্যাক আমি পুৰস্কাৰটো প্ৰদান কৰিম। সূৰ্য বৰপেটা ফাংচনখন সাহামতে আঞ্চলিক যুৱসংঘ বা পাতিছে, এয়া চাই লওক আঞ্চলিক যুৱসংঘ বা লগাই দিছে। আহি গ'ল আচাৰ্য বৰপেটা মানৱী চ thank you.
Thank you.